নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ অসম গান চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈ আছোঁ যে কেইদিনমান আগতে অসমত আৰু এনেকুৱা ধৰণৰ কেইখনমান ৰাজ্যত যে ইণ্টাৰনেট সেৱা বন্ধ কৰি থোৱা হৈছিল এই বন্ধ কৰি থোৱাৰ মূল কাৰণবোৰ কি আছিল আপোনালোকে হয়তো সকলোৱে জানে যে কেব আৰু কা বিৰোধী আন্দোলনৰ কাৰণে এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থোৱা হৈছিল কিন্তু এই যে ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থোৱা হৈছিল এইটো কাৰোবাৰ ইচ্ছামতে ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থ'ব পাৰে নেকি বা চৰকাৰে যদি কৈ দিয়ে মানে কোম্পানীবোৰক মোবাইল কোম্পানীবোৰক নেটৱৰ্ক কোম্পানীবোৰক যে ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থৈ দিব লাগে যে সিহঁতে বন্ধ কৰি থ'ব পাৰে নেকি আচলতে এনেকুৱা ধৰণৰ কোনো কথাই নাই যে কোনোবাই কৈ দিয়াৰ লগে লগে এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থৈ দিব এই কোম্পানীবোৰে মানে কোম্পানী মানে ভোডাফোন এয়াৰটেল জিঅ' এই কোম্পানীবোৰে বন্ধ কৰি থৈ দিব পাৰিব বা সিহঁতৰো নিজা কোনো এনে অধিকাৰ নাই যে মানে কোম্পানীবোৰৰ কোনো অধিকাৰ নাই যে সিহঁতে এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থৈ দিব পাৰিব এই ইণ্টাৰনেট সেৱা বন্ধ কৰাৰ কাৰণে কিছুমান ল থাকে এই লৰ অধীনতে এই ইণ্টাৰনেট সেৱাসমূহ বন্ধ কৰি থ'ব পাৰে আৰু এই ইণ্টাৰনেট সেৱা বন্ধ কৰি থোৱাৰ এই লবৰনো কি কেনেকুৱা ধৰণৰ এই ইণ্টাৰনেট সেৱা বন্ধ কৰি থ'ব পাৰে বা কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ হ'লে কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'লে এই ইণ্টাৰনেট সেৱা বন্ধ কৰি থ'ব পাৰে এই সকলো কথা আজি মই এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো খুবেই ইণ্টাৰেষ্টিং হ'ব আপোনালোক ভিডিঅ'টো শেষলৈকে চাব এই সকলোখিনি জানিবলৈ মানে ইণ্টাৰনেট সেৱা কেতিয়া কেনেকৈ বন্ধ কৰি থ'ব পাৰে গতিকে মই বেছি সময় নলয় মোৰ ভিডিঅ'টোলৈ আগবাঢ়ো কাৰোবাৰ ইচ্ছামতে এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থৈ দিব নোৱাৰে যদি চৰকাৰে কৈও দিয়ে যে এই কোম্পানীবোৰক টেলিফোন কোম্পানীবোৰক যে ইণ্টাৰনেট সেৱাটো বন্ধ কৰি থোৱা একমাহ দুইমাহ তিনিমাহৰ কাৰণে এইটো সম্ভৱেই নহয় যে ইণ্টাৰনেট সেৱাটো ইহঁতে বন্ধ কৰি থৈ দিব পাৰিব আৰু টেলিফোন কোম্পানীবোৰেও নিজৰ ইচ্ছামতে এই ইণ্টাৰনেট সেৱা বন্ধ কৰি থৈ দিব নোৱাৰে ইয়াৰ কাৰণে কিছুমান নিয়ম থাকে কিছুমান ল থাকে আৰু এই লৰ প্ৰথম লটো হৈছে ছেকশ্যন 144 যে ছেকশ্যন 144 এনেকুৱা এটা ল বা এনেকুৱা এখন আইন যাৰ দ্বাৰা এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিব পাৰে আৰু এই ছেকশ্যন 144ত এনেকুৱাকৈ লিখা আছে যে ধৰি লওক কোনোবা এটা অঞ্চল বা কোনোবা এখন ৰাজ্য এটা ডাঙৰ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে আৰু যাৰ দ্বাৰা এই ৰাজ্যখনৰ লগতে দেশখনৰ বহুতো ক্ষতি হ'ব পাৰে আৰু এই ভয়াৱহ পৰিস্থিতিৰ ইণ্টাৰনেটৰ দ্বাৰা এই ভয়াৱহ পৰিস্থিতিটো ভয়াৱহতকৈ অধিক ভয়াৱহ হ'ব পাৰে মানে ইণ্টাৰনেট কিছুমান ভাইৰেলৰ দ্বাৰা ইণ্টাৰনেট কিছুমান পোষ্ট ভাইৰেলৰ দ্বাৰা বা কিছুমান ফটো আদি ভিডিঅ' ভাইৰেলৰ দ্বাৰা এই ভয়াৱহ পৰিস্থিতিসমূহ ভয়াৱহতকৈ অধিক ভয়াৱহ হ'ব পাৰে তেনেকুৱা অৱস্থাত এই 144 লৰ দ্বাৰা এই 14 ছেকশ্যন 144 লৰ দ্বাৰা এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিয়া হয় আৰু ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিয়াৰ লগে লগে এই ভাইৰেল নহ'ব মানে বহুত বস্তু কিছুমান উৰা বাতৰি বা আদি কৰি কিছুমান ভাইৰেল নহ'ব নহ'লে এই ভাইৰেল নহ'লে এই ভয়াৱহ পৰিস্থিতিসমূহ কিছু হাম কাটিব ছেকেণ্ড লটো হৈছে টেম্পৰেৰি ছাছপেনশ্যন অফ টেলিকম ছাৰ্ভিচ এক্ট 2017 টেম্পৰেৰি ছাছপেনশ্যন অফ টেলিকম ছাৰ্ভিচ এক্ট 2017 আৰু এইখন এনেকুৱা এখন আইন যাৰ দ্বাৰা ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিব পাৰে এইটো এনেকুৱা যে প্ৰথমটোৰ দৰেই মানে যদি ভয়াৱহ এটা পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে আৰু এই ইণ্টাৰনেটৰ দ্বাৰা এই ভয়াৱহ পৰিস্থিতিটো ভয়াৱহতকৈ অধিক ভয়াৱহ হ'ব পাৰে আৰু এই দ্বিতীয় এই ছেকেণ্ড লটোৰ দ্বাৰা মানে টেম্পৰেৰী ছাছপেনশ্যন অফ টেলিকম ছাৰ্ভিচ এক্ট 2017 ইয়াৰ দ্বাৰাও ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিয়া হয় থাৰ্ড লটো হৈছে দ্য ইণ্ডিয়ান টেলিগ্ৰাফ এক্ট এই লটোৰ দ্বাৰাও ইণ্টাৰনেট সেৱা বন্ধ কৰি দিব পাৰে মানে যদি কোনোবা এটা অঞ্চল বা কোনো এখন দেশ এটা ডাঙৰ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে যাৰ দ্বাৰা দেশৰ লগতে ৰাজ্যখনৰ অৰ্থনীতিৰ বহুতো ক্ষতি হ'ব পাৰে বা তেনেকুৱা ধৰণৰ বিভিন্ন ক্ষতি হ'ব পাৰে আৰু এই ইণ্টাৰনেটৰ দ্বাৰা কিছুমান ভাইৰেল হৈ আৰু এই পৰিস্থিতিসমূহ ভয়াৱহতকৈ অধিক ভয়াৱহ কৰি তুলিব পাৰে তেনেকুৱা অৱস্থাত এই থাৰ্ড লটো প্ৰযোজ্য মানে থাৰ্ড লটো এপ্লাই কৰি ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিব পাৰে গতিকে এই তিনিটা ল এপ্লাই কৰি ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিব পাৰে যে অসমত যে কেইদিন আগতে কেব বা কা বিৰোধী আন্দোলনৰ এটা ডাঙৰ এটা ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছিল অসমকে ধৰি বহুতকেইখন ৰাজ্যত তেনেকুৱা ধৰণৰ অৱস্থাত যে হয়তো চৰকাৰে ভাবিছিল যে ইণ্টাৰনেট সেৱাটো যদি চলি থাকে মানে ইণ্টাৰনেটত কিছুমান বস্তু ভাইৰেল হৈ এই পৰিস্থিতিটো ভয়াৱহতকৈ ভয়াৱহ হ'ব যাৰ বাবে এই ইণ্টাৰনেট সেৱাটো হয়তো বন্ধ কৰি দিয়া হৈছিল আৰু মানে এই তিনিটা লৰ যিকোনো এটা এপ্লাই কৰি এই ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিব পাৰে যদি দেশ এখন বা ৰাজ্য এখনৰ বা কোনোবা এটা অঞ্চলত এটা ডাঙৰ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে আৰু ইণ্টাৰনেট এই পৰিস্থিতিৰ বাবে তীব্ৰভাৱে জগৰীয়া মানে এই ইণ্টাৰনেটৰ কিছুমান ভাইৰেলৰ দ্বাৰা এই ভয়াৱহ পৰিস্থিতিটো ভয়াৱহতকৈ অধিক ভয়াৱহ হ'ব পাৰে বুলি যদি চৰকাৰে ভাবে তেতিয়াহ'লে চৰকাৰৰ মিনিষ্ট্ৰী অৱ হোম এফায়াৰ্ছ মানে গৃহমন্ত্ৰীজনে
এই তিনিটা ল মই ইতিমধ্যে যে কৈ দিলোঁ এই তিনিটা লৰ যিকোনো এটা এপ্লাই কৰি ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিব পাৰে। মানে ইয়াৰ কাৰণে তেখেতে এখন নোটিছ জারি করে আর এই নোটিছখন যায় রিভিউ কমিটি লয় আর রিভিউ কমিটিয়ে এইখন রিভিউ করে মানে চালি জারি চাই আইএসপির ওসর পঠায় আর আইএসপিয়ে এই নোটিছখন পোৱাৰ পাছত ইন্টারনেট সেবাটো বন্ধ করে দিয়ে। এটা এটা প্রশ্ন আহিব পারে যে এই ইন্টারনেটটো নু এই ইন্টারনেট কোম্পানিবোরে মানে যে বিএসএনএল ভোডাফোন আইডিয়া জিও এই কোম্পানিসমূহ থাকে ইহতে কেনেকৈ বন্ধ করে দিয়ে কানেকশনটো, যে এই কানেকশনটো কেনেকৈ বন্ধ করে সেইটো জানিবলৈ প্রথমতে আমি জানিব লাগিব এই ইন্টারনেটটো পোৱা কেনেকৈ চাই। পোৱা যায় ধৰি লওক আমি ইয়াতে গুগল সার্চ কৰিছোঁ, আমি ইয়াত গুগল সার্চ কৰাৰ লগে লগে গুগল কোম্পানী আছে মানে গুগলৰ হেড অফিচ আছে আমেরিকাত, আমেরিকালৈ এইটো গুছি যায়। মানে কিছুমান কেবুল থাকে মানে বায়ুমণ্ডলত থাকে এইবোৰ, ইয়াৰ জৰিয়তে গুগললৈ গুছি যায়। আমি গুগল ইয়াত টাইপ কৰাৰ লগে লগে সার্চ কৰাৰ লগে লগে গুছি যায় আৰু এই গুগলে আমাক আমাৰ এইটো কানেকশনটো পাই যায় আৰু আমি গুগলত যি সার্চ কৰোঁ সেই গুগলে আমালৈ পঠিয়াই থাকে। আৰু এনেকৈ মানে কি কানেকশন মানে যিবোৰ কেবুল থাকে এই কেবুলৰ জৰিয়তে গুছি যায়। আৰু এতিয়া হ'ল যেতিয়া ইণ্টাৰনেট বন্ধ কৰে, ইণ্টাৰনেট বন্ধ কৰিলে এই কোম্পানী মানে বিএছএনএল ভোডাফোন আইডিয়া এই কোম্পানীবোৰে এই মাজৰ এই কানেকশ্যনটোৱে বন্ধ কৰি দিয়ে। মানে ইণ্টাৰনেট অহা যোৱা কৰা ৰাস্তাটোৱে বন্ধ কৰি দিয়ে আৰু অহা যোৱা কৰা ৰাস্তাটো বন্ধ কৰি দিয়াৰ লগে লগে ইণ্টাৰনেটটো আমি ইয়াত চাৰ্জ কৰা কৰিলেও কিন্তু গুগলে নাপায়, মানে সার্চ করার পিছতে গুগলে নাপায় কারণ যেহেতু রাস্তাটোয় বন্ধ থাকে মানে ইন্টারনেট যাওয়া রাস্তাটোয় ইহতে ব্লক করে দিয়ে কাটি দিয়ে এই কোম্পানিসমূহে। যেটা আমার ইন্টারনেট সার্চ করার পিছতে গুগলে আমার কোনো ডাটা নাপায় আর গুগলে আমার কোনো পঠিয়াব নয়, আসলে এনেকয়ে ইন্টারনেট কাম করে। আর মানে কি কোম্পানিবর কিছু বহু ডাঙর ডাঙর সফটওয়্যার বা কিনা কিনি থাকে মেশিন থাকে এইবর জড়িয়ে এই ইন্টারনেটটো এই ইন্টারনেটের রাস্তাটো এই ইন্টারনেট অহা যাওয়া রাস্তাটো মানে কেবলসমূহ বন্ধ করে দিব পারে, মানে এই রাস্তাটোয় কাটি দিব পারে আর কাটি দিয়ার লগে লগে ইন্টারনেটটো অহা যাওয়া করব নয় আর ইন্টারনেটটো বন্ধ হয়ে যায়। গতিকে আজির এই ভিডিওটি মানে আপনার জানাবলে চেষ্টা করল যে কেদিনমান আগতে অসমকে ধরে কেবাখনো রাজ্যত কিয় ইন্টারনেট বন্ধ করা হয়েছিল আর ইন্টারনেট বন্ধ করবলৈ হলে কিহর কিহরনো প্রয়োজন হয়, কেনেকুয়া ধরনের আইনের কেনেকুয়া ধরনের লর প্রয়োজন হয় সেই বিষয়ে সবিশেষ মানে আপনার এই ভিডিওট জানাবলে চেষ্টা করলো। যদি আপনার ভিডিওটি ভাল লাগিছে আর ভিডিওটোরপা আপনার উপকার হওয়া বলে ভাবিছে তেতিয়াহলে ভিডিওটি একটা লাইক করব আর আপনার ভিডিওটি কেনে পালে কমেন্ট বক্সত জানাব। আর যদি আপনার এতালে মোট চ্যানেল সাবস্ক্রাইব করা নাই চ্যানেলটো সাবস্ক্রাইব করে লব কারণ এনেকা ধরনের ভিডিও মই প্রায় লই আহো। গতিকে অন্য একটা ভিডিওত লগ পাওয়ার প্রতিশ্রুতি আজিলৈ ইমানে, ধন্যবাদ।